لينك نموسكين
আবাহা বাবা হ দুখ দিব কোন চাও বাবা আইয়া দিবা দুবার হয়েছে হ্যাঁ এহা দিবা দেখছে দুটা আজাদ করেছে মিছা কোৱা নাই মানে সঁচাই কৈছে নহয় কিন্তু বহুতে মিছা নহয় মানে মই বহুত হাইটে পাই দেই ওখ পাখ বহুতো চিং এই পাত পাত চিং তো ইমান দুটাত বুলি ক'লে বিশ্বাস নহয় সঁচা কথা মানে দুটাত চাইডত বুলি ক'লে বা হয় চাইডত নিদিয়ে যোৱা বছৰ আপুনি আহোঁতে দেখিছে অঁ ভিডিঅ' আছে হয় একেছিলে বাহিৰে কম দিনত মানে যোৱা বছৰ আপুনি আহোঁতে বহুত সৰু আছিলে অঁ এতিয়া বাহিৰ সিংহ গাড়ী বহুত বেছি হৈ গ'ল এবছৰ প্ৰথম কৰি ল'ব গাড়ী লৈ গৈছিলা নেকি এনেকে সোনকালে ওলাব নোলায় মানে মোৰ ফুলগুৰি পৰা সোমাই বোলে যায় বোলে অঁ তো ইয়া এই এইটো যে বগা মূৰটো যে সেইটো কৈছে যদি ঠিক কৈছে নেকি বুলি সিহঁতক অঁ এক তাৰিখে ঠিক কৰা বুলি শুনা গম পালো ঠিক কৈছে বুলি কৈছে দেৱালী তেনেকুৱা মোৰ নাই মানে প্ৰদৰ্শনীমূলক চাগে এখন যাব পাৰে বগা মোৰ তাতে আৰু সিংটো বৰ ধুনীয়া মানে যোৱা নাই কাৰণ দুলুমণি মহাল সৰু মোৰ মানে তাৰ বাদেতো বাৰু টিডি টিডি মোৰ নাহে তাত টিডিপ মোৰ নাই নহয় এতিয়া এতিয়া মহে নাই আগতে আছিলে যদিও নাহে অঁ নাহে আগতে আছিলে যদিও নাহে হেৰি আৰু কি আছে দুলুমণি হাল আছে আছে মহাল আছে আছে মহালটো ইমান দূৰলৈ আনিব জানো বেছি ডাঙৰ নাই তাত বগাটো দেখা বগাটো বোলে ইয়াত লৈ আহিল নেকি চোৱাব লৈছে নেকি এই বগাটোৰ লগত যে বগা পোৱালি এটা আছে বোলে অঁ সেইটো বোলে চেহা পাতি ধুনীয়া হৈ আছে সেইটো দেখা নাপালো সেইটো মানে এইফালে লৈ আহিলে সেইটো দেখা নাপালো তো এইকেইটাকে দেখুৱাই বোলে বোলো